আহক বঞ্জিত যি দুগৰাকী সন্ত্ৰাসবাদীয়ে আপুনি ইতিমধ্যে উল্লেখ কৰিছে সেই দুগৰাকী সন্ত্ৰাসবাদীয়ে আচলতে এগৰাকী ভাৰতৰ মুৰব্বী আছিল আজমল ফাৰুকী আৰু হৰিশ আজমল ফাৰুকী আছিল যি ভাৰতবৰ্ষ আছে সেই ভাৰতবৰ্ষ আইচিছৰ এগৰাকী মুৰব্বী আছিল আৰু তাৰ লগতে তেখেতৰ সংগী আছিল অনুৰাগ সিং আৰু এই দুগৰাকী সন্ত্ৰাসবাদীয়ে আজি কেইদিনমান পূৰ্বে তেখেতসকলে প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰাৰ পাছতে ধুবুৰীৰ যি ধৰ্মশালা আছে সেই ধৰ্মশালাত তেখেতসকলে বাহৰ পাতিছিল আৰু সেই স্থানেৰে ধুবুৰী ধৰ্মশালা স্থানেৰে তেখেতসকলৰ আন এক স্থান ভূটানৰ সীমান্তৱৰ্তী ঠাইলৈ তেখেতসকলে ৰাওনা হোৱাৰ এক পৰিকল্পনা কৰিছিল আৰু সেই সময়তে এছ টি এফৰ ফালৰ পৰা এক অভিযান চলি আছিল আৰু ইতিমধ্যে দুগৰাকী ব্যক্তিৰ যি যি দুগৰাকী ব্যক্তি সন্ত্ৰাসবাদী আছে সেই সন্তাসবাদী দুগৰাকীৰ ওপৰত বিভিন্ন লক্ষ্ণৌ আৰু লক্ষ্ণৌত যি স্কোৱাড আছে লক্ষ্ণৌৰ যি স্কোৱাড আছে সেই স্কোৱাডৰ ফালৰ পৰাও তেখেত এণ্টি টেৰৰিজম স্কোৱাডৰ ফালৰ পৰা তেখেতসকলক বিচাৰি থকা হৈছিল আৰু সেই খবৰো অসমৰ বিভিন্ন যি সংস্থা আছে সেই সংস্থাসমূহলৈ প্ৰেৰণ কৰা হৈছিল আৰু এছ ডি এফৰ ফালৰ পৰাও সেই খবৰ লাভ কৰিছিল আৰু ততাতীয়াকৈ এছ ডি এফৰ দল এটি ৰাওনা হৈছিল ধুবুৰীলৈ আৰু সেই সময়তে যি দুগৰাকী ব্যক্তি ধৰ্মশালাত সন্ত্ৰাসবাদী হৰিশ হৰিশ আজমল ফাৰুকী আৰু অনুৰাগ সিং এই দুগৰাকী সন্তাসবাদীয়ে ধুবুৰী ধৰ্মশালাত বাহৰ পাতি আছিল আৰু তাৰপিছত ভূটানৰ যি এলেকা আছে সেই এলেকাত যোৱাৰ যাবলৈ ওলোৱাৰ সময়তে তেখেতসকলক এছ টি এফৰ ফালৰ পৰা যি অভিযান আছে সেই অভিযানত দুগৰাকীকৈ গ্ৰেপ্তাৰ কৰা হয় আৰু তাৰ পাছতে তেখেতসকলক গুৱাহাটীৰ যি এছ ডি এফৰ মূল কাৰ্যালয় আছিল মূল কাৰ্যালয়লৈ তেখেতসকল তেখেতসকলক লৈ অনা হয় কিন্তু তাৰ পাছতে যিহেতু তেখেতসকলৰ ইতিমধ্যে গোচৰৰ ৰুজু হৈ আছে বিভিন্ন দিল্লী লক্ষ্ণৌৰ বিভিন্ন ঠাইত তেখেতসকলৰ ওপৰত এণ্টি টেৰৰিজমৰ গোচৰ ৰুজু হৈ আছে সেই ভিত্তিত এন আই জিম্মাত লোৱাৰ সম্ভাৱনা আছিল আৰু ইতিমধ্যে পুৱতি নিশাই পুনৰ এনে জিম্মাত লৈছে ইতিমধ্যে কিছু মুহূৰ্তৰ পাছত আজি এনে আদালতত তেখেতসকলক হাজিৰ কৰোৱা হ'ব আৰু সেই আদালতত হাজিৰ কৰাৰ পাছতে তেখেতসকলৰ ওপৰত প্ৰশ্ন কৰা হ'ব কি পৰিকল্পনাৰে আচলতে প্ৰৱেশ কৰিছিল কাৰণ বিভিন্ন ধৰণৰ যিহেতু নিৰ্বাচন চমু চাপি আহিছে এই নিৰ্বাচনৰ পূৰ্বতে আচলতে ভাৰতত আই চি এছ অসমত আই চি চি ৰ দুগৰাকীকৈ প্ৰভাৱশালী দুগ দুগৰাকীকৈ কোটাঘাট কোটাঘাট কৰা দুগৰাকীকৈ যি সন্ত্ৰাসবাদী আছে সেই সন্তাসবাদী প্ৰৱেশ কৰাৰ কাৰণ আচলতে কি হ'ব পাৰে মটিভ কি আছিল তাক লৈ আচলতে সোধা পোছা কৰা হ'ব আৰু এই সোধা পোছাৰ অন্তত ওলাই পৰিব যে কি কাৰণত আচলতে তেখেতসকলে প্ৰৱেশ কৰিছিল আৰু এই দুগৰাকী সন্তাসবাদীৰ যদি আমি মূল তেখেতসকলৰ যদি ধাৰণা বুলি ক'বলৈ যাওঁ তেখেতসকলৰ মূল ধাৰণা আছিল ধন সংগ্ৰহ সেয়া পুঁজি পুঁজি সংগ্ৰহ কৰা আৰু যিসমূহ লোক আছে স্থানীয় লোক বা যিসমূহ তেখেতসকলে ওচৰ পাঁজৰে যিসমূহ লোক থাকে সেই লোকসকলক আই চি চি অ'ৰ আই চি চি ৰ প্ৰতি তেখেতসকলে আকৰ্ষণ কৰোৱা বা তাৰ প্ৰতি তেখেতসকলক তাতে তেখেতসকলক ভৰ্তি কৰোৱাৰ পৰিকল্পনা তেখেতসকলৰ আছিল আৰু এনেকুৱা ধৰণৰ যি কাম আছিল সেই কামসমূহ দুগৰাকী এই যি দুগৰাকী সন্ত্ৰাসবাদী এই বিষয়সমূহ তেখেত এই দুজন ব্যক্তিয়ে চাইছিল আৰু অসমত যিহেতু প্ৰৱেশ কৰিছিল আৰু তাৰ পাছতে এছ টি এফৰ অভিযান আৰম্ভ হ'ল এই অভিযানত দুগৰাকীকৈ ব্যক্তিক গ্ৰেপ্তাৰ কৰাৰ পাছতে আজি এন আই ক'ৰ্টত তেখেতসকলক হাজিৰ কৰা হ'ব আৰু তাৰ পাছতে তেখেতসকলৰ যি দুগৰাকী সন্ত্ৰাসবাদী সেই সন্তাসবাদীৰ প্ৰৱেশ কৰাৰ কাৰণ সোধ পোছ কৰা হ'ব আৰু তাৰ পাছতহে অধিক তথ্য আমি জনাবলৈ সক্ষম হ'ম বঞ্জিত হয় আজিৰ দিনটোতে নিয়া আদালতত হাজিৰ কৰা হ'ব কণ কণ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ব